তিনিচুকীয়া জিলাৰ ফিলবাৰী অঞ্চলৰ উদয়পুৰ গাঁৱৰ এজন দুৰ্ভগীয়া কণ্ঠশিল্পীয়ে গণিছে নিজ মৃত্যুৰ। যুৱকজনৰ নাম নুপুৰ দুৱৰা। মহিৰাম দুৱৰা আৰু দীপালী দুৱৰাৰ কনিষ্ঠ পুত্ৰ নুপুৰে সংগীতৰে জগত জিনাৰ সপোন ৰচিছিল। কিন্তু নিয়তিৰ পৰিহাস নুপুৰৰ সপোনবোৰ সপোন হৈ ৰ'ল। আমাৰ লগৰে বন্ধু এজন, তেওঁৰ নাম হ'ল নিপুল দুৱৰা। তেওঁ সংগীত জগতৰ লগত জড়িতও আছিল, আমাৰ লগতে ভাওনাচানাও কৰিছিল। বৰ্তমান তেওঁ অসুস্থ, সেই হেতুকে অসুস্থ হৈ মেডিকেলত ট্ৰিটমেণ্ট কৰিছিল অসুস্থভাৱে। বৰ্তমান পইচা পাতিৰ অসুবিধাত ঘৰলৈ লৈ অনা হ'ল। সেই হেতুকে চৰকাৰক এটি নিবেদন কৰিছোঁ, তেওঁ যি অসুস্থ হৈছে সেই প্ৰতি অকণমান চকু মেলি চাই, আৰু আমাৰ যি ৰাইজ আছে তেওঁলোকে যেন অকণমান চকু মেলি চাই আৰু নিপুল দুৱৰাক অকণমান সহায় সহানুভূতি আগবঢ়াব বুলি আশা ৰাখি আপোনালোকৰ আগত সেৱা ধৰিছোঁ। বিগত 9 মাহৰ আগতে সামান্য পেট বিষত আক্ৰান্ত হোৱা যুৱকজনে আৰ্থিক দীনতাৰ বাবেই চিকিৎসা নকৰোৱাকৈ আছিল। নুপুৰৰ বিষ বেছি হোৱাত আজি কেইদিনমানৰ আগত তিনিচুকীয়া অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় যদিও তিনিচুকীয়াৰ পৰা ডিব্ৰুগড় অসম মেডিকেল কলেজলৈ প্ৰেৰণ কৰা হয়। অসম মেডিকেল কলেজৰ ডাক্তৰৰ মতে নুপুৰৰ দুয়োটা বিজ্ঞ বিকল হৈ গৈছে। ডাক্তৰৰ পৰামৰ্শ মতে নুপুৰক ঘৰলৈ উভতাই আনিলে আত্মীয়। নুপুৰৰ ঘৰৰ মানুহে ব্যয়বহুল চিকিৎসা অসমৰ বাহিৰত কৰিবলৈ অপাৰক, সেয়েহে এতিয়া কেৱল আশা চৰকাৰৰ ওপৰত, ৰাইজৰ ওপৰত। অন্যথা পিতৃ মাতৃ, আত্মীয় কুটুম তথা উদীয়মান কণ্ঠশিল্পীজনৰ অনুৰাগে বাট চাব লাগিব নুপুৰৰ মৃত্যুলৈ। স্থানীয় ৰাইজে, চৰকাৰ আৰু কোনো হৃদয়বান ৰাইজে আৰ্থিক অনুদান আগবঢ়াই উদীয়মান কণ্ঠশিল্পী নুপুৰ দুৱৰাক সহায়ৰ হাত আগবঢ়াব বুলি আহ্বান জনাইছে। তাৰ নামটো হৈছে শ্ৰী আমাৰ নিপুল দুৱৰা। তাৰ বয়স আপোনাৰ 27 বছৰ ৰানিং চলি আছিলে। এতিয়া আচানক পেটত মানে আমাৰ কি পাথৰ হোৱাৰ বুলিয়ে সম্ভাৱনা কৰি আছিলে। সম্ভাৱনা কৰাৰ পিছত এতিয়া সেই পাথৰেই কিডনিকত মানে আপোনাৰ হেৰি কৰিলে বোলে, আপোনাৰ কি কিডনিটো সৰু কৰি পেলালে বুলি ক'লে ডক্টৰৰ মতে এটা। কিন্তু আমি তিনিচুকীয়াত যেতিয়া নি প্ৰথম পোৱালোঁ, তিনিচুকীয়া চিভিলত পোৱাৰ পিছত ডক্টৰে যি ৰিপৰ্ট দিলে আমাক চাই মেলি ক'লে তাত এটা কিডনিত আপোনাৰ সৰু হৈ গ'ল, এটা ভালেই আছে বুলি বৰ্তমান কৈছিলে। কিন্তু পিছত আমি শুকুৰবাৰে সেইটো কৰিলোঁ, পিছদিনা শনিবাৰ দিনা আমাক তাৰপৰা আপোনাৰ লিখি দিলে ডাইৰেক্ট বোলে ডিব্ৰুগড় নিব লাগিব। কিন্তু আমাক কোৱা নাছিলে দুইটা কিডনি তেতিয়া ডেমেজ বুলি। যেতিয়া ডিব্ৰুগড় পালোঁগৈ আমি, ডিব্ৰুগড়তো ফিৰে আপোনাৰ একেই ৰিপৰ্ট ডেইলি দিছিলোঁ দিওঁতে, তাতে ক'লে আপোনাৰ দুইটাৰ কিডনিয়ে ডেমেজ। তেতিয়াৰ পৰা মানে আমাৰ চব ঘৰৰ মানুহ চব ভাগি পৰিছে, এটা ল'ৰা ইমান কম বয়সীয়া, চবতছে সৰু সিয়ে ঘৰখনত, এনেকুৱা এটা হৈ গ'ল। ডক্টৰেও আমাক বহুত হেৰি কৰি আছে, মানে কৈ আছে বাৰে বাৰে আপোনালোকে এই ডেইলি আৰু তেজ ৰিপৰ্ট আনক, তেজৰ ৰিপৰ্ট আনক, বাঢ়ি গৈ আছে। তেজৰ ৰিপৰ্টত প্ৰথম দিনা আনিলোঁ, কি হওক নাজানো, 5 পইণ্ট আছিলে, নেক্সট দিন 7 হ'ল, তাৰ নেক্সট দিন আপোনাৰ সেই 9 হ'ল। যোনদিন লাষ্ট আনিছোঁ ঘৰলৈ সেইদিনাখনি তাৰ আগদিনা আপোনাৰ 13 পইণ্ট কিমান হৈ গৈছিলেগৈ। ডক্টৰে আমাক ক'লে আপোনালোকে এতিয়াতো নহ'ব, ডায়েনাইচিছ কৰিব লাগিব। আমাৰ গোটেই মানুহে ভয় খাইছে ডায়েনাইচিছ কৰিলে, আৰু ঘৰত আমাৰ তেনেকৈ মানুহ নাই ন, ককাই ভাই নাই, ডেইলি অনা নিয়া কৰিবলৈ, ডায়েনাইচিছ কৰা মাত্ৰকটো নিয়ে থাকিব লাগিব, আমি সময় দিব নোৱাৰোঁ। সময় দিয়াৰ পৰা তাৰ পাছত আমি লাষ্ট লৈ গ'লোঁ বাহিৰলৈ, অকণমান মানে ৰিপৰ্ট লৈ বেলেগ ডাক্তৰক দেখাম বুলি। যিমান যি হওক আমি বোলো খৰচা লাগিলে হওক যি হওক, বাহিৰত দেখালে কিজানি যদি ভাল হয়, কোনোবা ডক্টৰ যদি আছে তেনেকুৱা আমাৰ ল'ব, ৰিস্ক ল'ব পৰা গ'লোঁ। তেওঁলোকে বাহিৰত দেখুৱা তেনেকৈ ৰিপৰ্ট চাই ক'লে আপোনালোকে লাষ্ট পজিশ্যনত আছে, এইটো আগতেই পোৱা হ'লে, এজন ডক্টৰে ক'লে আগতেই পোৱা হ'লে মই এইটো কিবা অপাৰেশ্যন চপাৰেশ্যন কৰি চালোঁ হ'লে, এতিয়া নোৱাৰিম বুলি ক'লে। তেতিয়াতো আমি ভাবিলোঁ, মানে তেতিয়া ভাবিলোঁ কি, আমি আৰু যদি ইয়াত ডক্টৰে তেনেকৈ কৰিছে লাষ্ট পজিশ্যন, ইয়াত থৈতো আমি লাভ নাই, আমি চাওঁ, আমি ভাবিলোঁ তেতিয়া ঘৰুৱাই কিবা এটা কৰি চাওঁ, গাঁৱলীয়া ক'ৰবাত বিধি বিধানৰ মতে কিবা হ'বও পাৰে, ভাল আৰোগ্য হ'বও পাৰে বুলি ঘৰলৈ লৈ আহিলোঁ আমি। তেতিয়া ঘৰুৱা আৰ্থিক অৱস্থা মানে আমাৰ বেয়া একদম বিধুম, তাৰ এতিয়া নিয়াৰ দিনাখনি তাৰ হাতত আপোনাৰ পইচা সেই 10 টকা এটা নাই বুলি ক'ব পাৰে,
মই সেই কামৰ পৰা আহি পাইছিলোঁ ৰাতিপুৱা ঘৰত হোম বুলি জড়িত আছিলে সংগীত জগতত মানে জড়িত মানে সি নতুনকৈ গান এটা উলিয়াইছিলে তাৰপিছত আকৌ আপোনাৰ এটা দিম বুলি কৰিছিলেহে সেইটো দিবলৈতো নাপালেগৈ আগতে গান এটা ইউটিউবত দিলে আপোনাৰ অমূৰে মাইনা নে কি বুলি গান এটা দিছিলে ৰিয়েল ঘটিয়ে গৈছে তেনেকুৱাই ঘটিছে কাহিনীটো তাৰ জীৱনতে ঘটিলে এইটো মই এতিয়াহে অনুভৱ কৰিছোঁ সি গানটো যেনেকৈ দিলে যাতে তাৰ জীৱনলৈ সেই নামি আহিলে গানটোৰ সেইখিনি নপুৰৰ এছ বি আই একাউণ্ট নম্বৰ হৈছে 3812723818 আই এফ এছ চি এছ বি আই এন 000 3835 এই একাউণ্টৰ নম্বৰত সহায় সহযোগ কৰিবলৈ স্থানীয় ৰাইজৰ কাতৰ প্ৰাৰ্থনা ফিলবাৰীৰ পৰা সমৰিয়ন বৰা ৰিপৰ্ট অসম টুডে'